অলপ অরেঞ্জ টাইপৰ। Hey guys, स्वागत है आपका मेरे चैनल पर। मैं हूँ रेखा और आपुनी चाय से অসমীয়া ছোৱালী ৰেখা। হাঁহি উঠিছে চাগে ন? আচলতে সিদিনাখন লাইভ আহিছিলোঁ আৰু মোক বহুতে কৈছিল হিন্দীত কথা কওকচোন, আপুনি হিন্দী চেনেল খুলিম বুলি কৈছে। মই লাইভত হিন্দী কোৱা সম্ভৱ নহয়, সেইকাৰণে ভাবিলোঁ আজি ব্লগটো এনেকৈ আৰম্ভ কৰি দিওঁ। আৰু এতিয়া 12:30 বাজিছে, মই ভাত ৰান্ধি আছিলোঁ, আধাতে ভাবিলোঁ ব্লগটো আৰম্ভ কৰি লওঁ, তেতিয়াহে ৰেচিপিকেইটা দেখাব পৰা যাব, হয় নহয়? ব'লক তেন্তে, আশা কৰোঁ ব্লগটো চাই আপোনালোকৰ ভাল লাগিব, লগতে কিছু পৰিমাণে হ'লেও সহায় হ'ব। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনে লাগিল। ঠিক আছে, ব'লক প্ৰথমতে আপোনালোকক আজি এখন নিৰামিষ শাকৰ ভাজি দেখাওঁ। আমি ৰঙালাওৰ আগ এনেদৰে ভাজি খাওঁ, আপোনালোকে খাই নে নাখায় নাজানো, মোৰ কিন্তু খাই বহুত ভাল লাগে। তেনেই সাধাৰণ হয়, প্ৰথমতে ৰঙালাও আগৰ যিবোৰ আঁহ থাকে সেইখিনি আঁতৰাই ভালকৈ ধুই ল'ব লাগে আৰু তাৰপিছত সৰু সৰুকৈ কাটিব লাগে। দেখিছেনে কিমান সৰু টুকুৰা কৰিছোঁ? আৰু যিবোৰ আঁহ ওলাই সেইবোৰ পেলাই দিব লাগে। মই কোমলীয়া পাতখিনিও ধুনীয়াকৈ কাটি লৈছোঁ আৰু গোটেইখিনি কাটি হোৱাৰ পিছত এখন কেৰাহী গৰম কৰি তাত মই মিঠাতেল দিছোঁ প্ৰয়োজন অনুসৰি, আৰু তেল গৰম হোৱাত অলপ পাঁচফোৰণ দি দিছোঁ আৰু সেইখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি লৈছোঁ। এতিয়া দিছোঁ পিঁয়াজ। এই ভাজিখনত পিঁয়াজ অপশ্যনেল হয়, আপুনি নিদিলেও কথা নাই, পিঁয়াজ নিদিলেও এইখিনি খাবলৈ কোনো গুণে কম সোৱাদ নহয়। এতিয়া পিঁয়াজ ৰঙচুৱা হোৱাত শাকখিনিৰ লগতে দুটা জলকীয়াও মই দি দিছোঁ আৰু গোটেইখিনি ভালকৈ ভাজিব লাগিব। জুইটো আপুনি কমাই ৰাখিব, বেছি বঢ়াই নিদিব। এতিয়া মই নিমখ দিছোঁ, সোৱাদ অনুসৰি শাকত নিমখ কমাই দিব কাৰণ শাকটো কমি যায়। প্ৰয়োজন অনুসৰি হালধি আৰু ভালকৈ এইখিনি ভাজি ল'ব লাগিব। মই গোটেইখিনি দেখুওৱা নাই, সকলোৱে জানেই শাক ভাজিবলৈ। এয়া মোৰ শাকখিনি প্ৰায় ভজা হৈ গৈছে, ভাজ খাইছে। এতিয়া অকণমান বহলাই ৰাখিছোঁ যাতে তেলখিনি নিগৰি যায় আৰু তাৰপিছত আমাৰ শাকৰ ভাজি খাব পৰা হৈ গ'ল। গেছ অফ কৰি আৰু আনফালে মোৰ মগুদাইলে বক পকাই আছে। সেইটো ৰেচিপি নিদিওঁ বাৰু। দুপৰীয়া যেতিয়া মই ভিডিঅ' কৰিছিলোঁ, ৰঙালাওৰ আগৰ যিটো ৰেচিপি ৰান্ধি আছিলোঁ, তাৰপিছত আৰু ভিডিঅ' কৰা নহ'ল। ভাত পানী খোৱাৰ পিছত মোৰ ভিডিঅ' এডিটিঙৰ কাম আছিলে আৰু সেইবোৰত লাগি থাকিলোঁ যিহেতুকে, আৰু বৰ বিশেষ এনেকুৱা একো কামো কৰা নাই যিটো আপোনালোকক দেখাবলগীয়া, সেয়েহে ভিডিঅ' কৰা নহ'ল। আৰু এতিয়া মই ভিডিঅ' দি উঠিলোঁ, কেকৰ ৰেচিপি দিছোঁ। বহুতেই কমেণ্টত কৈ আছিলে কণীদিয়া কেকৰ ৰেচিপি দিবলৈ, যিহেতুকে মোৰ কণীদিয়া কেকৰ ৰেচিপি বৰ বেছি নাই চেনেলত, এগলেছ আছিলে, চকলেট কেক এনেকুৱা, সেইকাৰণে কেকৰ ৰেচিপি দিলোঁ। আপুনি যদি এতিয়াও চোৱা নাই, এইটো ভিডিঅ'ৰ শেষত মই লিংকটো দি দিম, চাবলৈ নাপাহৰিব। পুৰা স্পঞ্জি হৈছিল বাৰু, যি কি নহওক কেক খাবলৈ ভালেই লাগিল, সোৱাদটোতো মইহে পালোঁ, আপোনালোকেতো নাই পোৱা নহয় জানো, ট্ৰাই কৰিলেহে গম পাব। কিন্তু এতিয়া মোৰ ভোক লাগিছে আৰু মানে ভিডিঅ' এডিট কৰি কৰি চকুটোকো কিবা হৈ গৈছেগৈ, সেয়েহে এতিয়া যাওঁ পাকঘৰলৈ। এবাৰ চাহ খালোঁ বাৰু, নোখোৱা নহয়, কিন্তু এতিয়া আকৌ ভোক লাগিছে, এতিয়া 7 বাজিব লৈছে। ব'লক এতিয়া পাকঘৰলৈ যাওঁ, কিবা এটা কৰোঁ খাবলৈ, আপোনালোককো দেখাম, হয়তো আপোনালোকৰো কামত আহিব। বহুতেই হয়তো খায় তেনেকৈ, কিন্তু যিসকলে নাই খোৱা তেওঁলোকে ট্ৰাই কৰি চাব পাৰিব। ব'লক, মোক সেইদিনাখন কোনোবাই কৈছিলে যে মেৰিগ'ল্ড বিস্কুট ফ্ৰাই কৰাৰ কথা, কিনো ক'লোঁ, মেৰিগ'ল্ড বিস্কুট যদি খাই বেয়া পায় তেন্তে ফ্ৰাই কৰি খাব পাৰে, বহুত ভাল লাগে তেতিয়া খাবলৈ, কিন্তু তেতিয়া হেল্ডি হৈ নাথাকিব, কিন্তু সোৱাদটো ভাল লাগে। কেনেকৈ কৰিছোঁ দেখাওঁ চাওক। এয়া ফ্ৰাই কৰা হৈ গৈছে এইকেইখন, দেখাওঁ চাওকচোন। তেনেই সাধাৰণ, কেৰাহী গৰম কৰি ৰিফাইন তেল বা বাটাৰ দিব আৰু তাৰপিছত জুইটো কমাই ৰাখি এইকেইখন ফ্ৰাই কৰি ল'ব। বৰ বেছি কলা নকৰিব, কলা কৰিলে জ্বলি যাবগৈ বেছি সময় ৰাখি থ'লে। কিন্তু মই আৰু মোৰ হাজবেণ্ডে খাই বেয়া নাপাওঁ, আমি ভালেই পাওঁ অকণ ৰঙচুৱা হ'লেও। এয়া আমাৰ মাৰিগ'ল্ড বিস্কুট ফ্ৰাই কৰা হৈ গৈছে, চাওকচোন দেখিয়ে খাওঁ খাওঁ লাগিছে নে নাই, কাৰ কাৰ খাওঁ খাওঁ লাগিছে কমেণ্ট কৰি জনাবচোন। মই কিন্তু বহুত ভাল পাওঁ, আপুনি আলহীকো দিব পাৰে এনেদৰে। মোৰ মা আৰু দাদাৰ কাৰণে চাহ বনালোঁ, আমাৰ দুগৰাকীৰ কাৰণে ওমেন হৰলিক্স, কাৰণ মোৰ মায়ে হৰলিক্স নাখায়। মই আগতেও খাওঁ আপোনালোকে গম পায়, আপোনালোকে পিছে খোৱা আৰম্ভ কৰিছে নে নাই, খাব লাগে। লওঁ এতিয়া, ঠিক আছে, পেটটো পূৰাই আহিলোঁ, মানে হৰলিক্স খাই আহিলোঁ। মেৰিগ'ল্ড বিস্কুট ফ্ৰাই কৰি বহুতেই চাগে খায় নহয়নে, কিন্তু যিসকলে নাই খোৱা এবাৰ খাই চাব, সঁচাকৈ বেয়া পোৱা সকলেও ভাল পাব খাবলৈ। আমি সেনেকৈয়ে খাওঁ যেতিয়া মেৰিগ'ল্ড বিস্কুট খাবলৈ মন নাযায়, সেইকাৰণে। এতিয়া 8 বাজিছে আৰু ৰন্ধা বঢ়া কৰিবলৈ যাওঁ,
বিশেষ একো নাই, ৰঙালাও চয়াবিনৰ চব্জি হ'ব আৰু আমি তিনিওগৰাকীয়ে খাম ৰুটি, দাদাৰ কাৰণে ভাত আৰু দাইল পনীৰ কিবা এটা হ'ব চাগে। ঠিক আছে, মই সেইখিনি কৰি মানে ৰান্ধি মেলি খাই বৈ আজৰি হৈ আহি আছোঁ। আপোনালোকক দেখাবলৈ আছে কিবা কিবি, চাই থাকক ভিডিঅ'টো। এতিয়া বাজিছে 11টা। মোৰ কি হয়, যেতিয়া মই বহুত সময় মনে মনে থাকোঁ আৰু তাৰপিছত কথা ক'লে কিবা মাতটো নাইকিয়া হোৱাৰ নিচিনা হৈ যায় আৰু ডিঙিটো সুৰ সুৰাই গৈছে পূৰা। এতিয়া পানীকণ খাই দিলোঁ, ঠিক হৈ গ'ল বাৰু। এতিয়া বাজিছে 11টা। মই খোৱা বোৱা কৰিলোঁ, কৰি আজৰি হোৱা সময় হ'ল, কিন্তু কিবা কিবি কাম আছিলে অলপ কৰিবলৈ, মোৰ মানে নিজৰে বস্তু চস্তু সামৰা চামৰা অলপ, সেইখিনি কৰি থাকোঁতে দেৰি হৈ গ'ল। পিছত ভাবিলোঁ ভিডিঅ'টো কৰি শেষ কৰি থোৱাটো বেছি ভাল হ'ব। এতিয়া মই ভাবিছোঁ যে মোক বহুতেই মোক কমেণ্ট কৰি কৈ আছে, বা আপোনাৰ ইয়াৰিংছ কালেকশ্যন দেখাবচোন। মোৰ ওচৰত কাণফুলি ইমান নাই কালেকশ্যন হিচাপে দেখাবৰ কাৰণে, কিন্তু 2-3যোৰমান আছে, ভাবিছোঁ সেইকেইযোৰকে দেখাই দিম। আচলতে কি হয়, চখ বোলা বস্তু এটা থাকে মানুহৰ, চখ মোৰো নোহোৱা নহয়, কাণফুলি পিন্ধা বা এনেকুৱা ধৰণৰ চখ মোৰো আছিলে, কিন্তু যিখিনি সময়ত সেই চখবোৰ পূৰাবলৈ বেছিকৈ মন যায় সেইখিনি সময়ত মোৰ ওচৰত পইচা নাছিল। কিবাকৈ পঢ়া শুনা কৰি খাই বৈ জীয়াই আছিলোঁ। যদি সাধাৰণতে 4 কাপোৰৰ প্ৰয়োজন আছিল, তাৰ জেগাত 2 কাপোৰে অভাৱখিনি পূৰাইছিলোঁ, তেনেকুৱা ক্ষেত্ৰত কাণফুলিৰ চখ পূৰা সম্ভৱ নহয়। আৰু যেতিয়াৰ পৰা নিজে কিবা এটা ইনকাম কৰিব পৰা হ'লোঁ, তেতিয়া ইমান কষ্ট কৰি পোৱা পইচাকেইটাৰে কাণফুলি কিনিবলৈ সঁচাকৈ গাটো বিষাইছিলে, নিবিষোৱা নহয়। কেনেবাকৈ যদি 1 বা 2 থাকে, তাতকৈ বেছি আৰু কিনা হোৱা নাছিল। বহুত কথাই বকি দিলোঁ, বেয়া নাপাব কোনেও। ঠিক আছে, তেনেহ'লে যিকেইযোৰ কাণফুলি আছে মই সেইকেইযোৰকে বৰ্তমান দেখাই লৈছোঁ। এইকেইযোৰ কাণফুলি মোৰ বহুত বেছিকৈ নাই। এইযোৰ মই বাণিজ্য মেলাৰ পৰা কিনিছিলোঁ, দেখাইছোঁ আগতে। আৰু এইযোৰ কিনা হৈছিল অনলাইন, চিম্পল, বহুত বেছি ষ্টাইলিছ নহয়, কিন্তু মোৰ ভাল লাগে কাণফুলিযোৰ। এইযোৰ মোক গিফ্ট কৰিছিলে মোৰ ভণ্টি এজনীয়ে মোৰ বাৰ্থডেত। আৰু এইযোৰ মই কিনা দিন হৈছে, লগত এডাল চেইনো আছে এইডাল, আৰু এইযোৰ 20 লৈছিল চাগে, এইযোৰ পাহৰিছোঁ। এয়াই মোৰ কাণফুলি, পিন্ধি দেখাইছোঁ। আচলতে মোৰ আৰু 2 কাণফুলি আছিলে, নোহোৱা নহয়। সেইখিনি মোৰ বিয়াৰ আগে আগে মই ভণ্টি দুজনীমানক দি দিলোঁ। এইযোৰ ভাল লাগে মোৰ কাণফুলিযোৰ, কাণফুলি দেখালোঁ। এইবাৰ আপোনালোকক দেখাওঁ মোৰ ওচৰত থকা 3-4 লিপষ্টিক আছে সেইকেইটা, কাৰণ সেইটো এটা বহুতেই কমেণ্ট কৰি থকা বিষয় আছিলে যে বা আপোনাৰ ওচৰত থকা লিপষ্টিক দেখাবচোন। মই তেতিয়া কৈছিলোঁ যে মোৰ ওচৰত বেছি লিপষ্টিক নাই, মাত্ৰ 2-3 আছে, সেইকেইটাকে দেখাবলৈ কৈছিলে। সেয়ে ভাবিলোঁ আজি সেইকেইটাও দেখাই একেবাৰে আজৰি হৈ যাওঁ। ঠিক আছে, মই দেখাই আছোঁ, চাই থাকক। মোৰ ওচৰত মাত্ৰ 5 লিপষ্টিক আছে। মাত্ৰ বুলি কোৱাত এনেকৈ নাভাবিব যে 5 লিপষ্টিকে একোৱেই নহয় নেকি, সেইটো নহয়। কিন্তু এনেকুৱা মানুহো আছে যাৰ ওচৰত বহুত লিপষ্টিক থাকে, তেওঁলোকে হয়তো ভাবিব 5 লিপষ্টিককে দেখাবলগীয়া নেকি। সেইকাৰণেহে কৈছোঁ যে মোৰ ওচৰত মাত্ৰ 5 লিপষ্টিক আছে। যিসকলে চাবলৈ হেঁপাহ কৰিছিলে তেওঁলোকক দেখাম, এতিয়া কিন্তু লগাই নেদেখাওঁ, কাৰণ এতিয়া মই অকণ পিছতে শুই থাকিম। যিহেতুকে মই ফ্ৰেছ হৈ আহিলোঁ, মোক হাত ধুই চাফ চিকুণ হৈ, এইখিনি সময়ত মই লিপষ্টিক নলগাওঁ। এইখিনি সময়ত মই অকণমান লগাওঁ লিপ বাম, যিটো নেকি লগালোঁৱেই মই, আৰু নহ'লে ভেজলিন লগাওঁ। সেইকাৰণে এতিয়া লিপষ্টিক নলগাওঁ, জাষ্ট দেখাই দিওঁ আপোনালোকক। এইকেইটাই হৈছে মোৰ লিপষ্টিক, যিকেইটা লগাই লগাই মই আপোনালোকৰ ওচৰলৈ ভিডিঅ'বোৰ লৈ আহোঁ। কোনকেইটা কিহৰ হয়, কি কালাৰ হয়, সেইখিনি বাৰু কৈ আছোঁ। এইটো হৈছে লেকমিৰ, আৰু এইটো বিয়াত দিছিলে, অকণমান অৰেঞ্জ টাইপ হয় এইটো। আৰু এইটো হৈছে পিংক, এইটো এলিটিনৰ। এইটো হৈছে ৰেড কালাৰ, এলিটিনৰ হয়। আৰু এইটো হৈছে অৰেঞ্জ, এইটো হয় এলিটিনৰ। আৰু বহুতেই সুধি থকা এটা হৈছে, মানে মই এইটো লিপষ্টিক লগালে বহুতেই সোধে যে কি ব্ৰেণ্ডৰ হয়, এনেকুৱা ধৰণৰ বহুতেই সুধি থাকে, আৰু সেইটো হৈছে হুদা মেট। ভাল লাগে মোৰ লিপষ্টিকটো, কিন্তু সবতকৈ ডাঙৰ কথা মোৰ হাজবেণ্ডে ইমান বেয়া পায় এইটো লিপষ্টিক লগালে, আৰু যিয়েই নহওক মোৰ ভাল লাগে, মই লগাওঁ মাজে মাজে। এয়াই আছিলে মোৰ লিপষ্টিক আৰু কাণফুলি, যিখিনি নেকি দেখালোঁ, কাৰণ বহুতেই কমেণ্টত কৈ আছিলে মোক, ইনষ্টাগ্ৰামতো বহুতেই মেছেজ কৰিছিলে সেইকাৰণে।
आशा करूँ जिस विचार चाहिए पाले निश्चय कमेन्ट कर मोर दूटा कथा कबले आसे मानु क्या कथा कबले आसे मैं प्राय कथा कबले आसे एट कथा कबले आसे और आज कैसा मोर दूटा कथा कबले आसे मोर एज बंधु और एगी बान्धवी तहत दुटाए मोक फोन कर कैसे ये कथाकटा अपना कबले प्रथम कथा हल मोर बंधु एजर एट वेबसाइट आज नाम से डेली आसाम और तक छात्र छात्री सुविधार्थे प्रश्न उत्तर शितान किसान राखी से जी निकी बर्तमान समय खूब प्रयोजन हम अभिभावक शिक्षार्थी आपनलोके गई चाब पारे मैं डिस्क्रिप्शन लिंक तो दिम और द्वितीय कथा हल मोर बान्धवीगढ़ी तार नाम से बंदिता बंदिता मेधी तगी शिक्षयत्री है ते और दुजान भाई भंटी लग लगे एट पेज चलाई आस जार नाम से सानेकी एक मरीगयार लिपि और ताते मरीगवर कला कृष्टि संस्कृति ऊपर काम करे चाब पारे भल लगे लिखनीबूर मैं डेसक्रिप्शन बक्स लिंक तो दीम गए चाय लग ঠিক আছে তেনেহলে আজির ভিডিওটো ইমানতে সামৰণি মাৰিছো যদি ভাল লাগিল লাইক আৰু শেয়ার কৰিবলৈ নাপাহৰিব যদি আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্রেস কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিও নোটিফিকেশন সমূহ পাই থাকে পুনৰ লগ পাম আনিতি নতুন ভিডিওৰ সৈতে আজিলৈ আহিছো তেন্তে ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।